নুমলীগড় শোধনাগারত সিন্ধি ঠিকাদারর সামাজিক দায়বদ্ধ শিতানর 1.5 কোটি টাকা উদরস্থ NRLৰ বিষয়া ঠিকাদারর উমৈহতীয়া লুণ্ঠন সাংবাদিকৰ RTIত উন্মোচিত তথ্যত প্রতিক্রিয়া সর্বত্র এই যে ফটোখনত থকা টিনৰ চালিখন দেখিছে এইটো হেনো জাবৰ নিষ্কাশন কেন্দ্র NRLৰ CSRৰ টকাৰে গোলাঘাটৰ দৰ্শন গুহাই নামৰ ঠিকাদাৰে কাগজে পত্ৰে নিৰ্মাণ সম্পূৰ্ণ কৰিলে এইটো জাবৰ নিষ্কাশন কেন্দ্ৰৰ টিনৰ চালিৰ ভিতৰত থকা এইটো বাকচৰ নিৰ্মাণ ব্যয় 93,98,000 টকা কাম সম্পূৰ্ণ আৰু এয়া বেৰি থোৱা হাবি বন গজি যোৱা ফুলনিখনৰ নিৰ্মাণ ব্যয় 43,15,000 টকা এইখিনি কামত খৰচ হিচাপে NRLৰ CSR পুঁজিৰ পৰা গোলাঘাটৰ মৰঙীৰ জ্যোতিৰ্ময় বৰদলৈ নামৰ ঠিকাদাৰজনে উলিয়াই নিলে 43,15,000 টকা কাগজে পত্ৰে এই কামো সম্পূৰ্ণ বুকাখাতৰ ৰাজহুৱা শ্মশানৰ লগতেই সংস্থাপিত এই জাবৰ নিষ্কাশন কেন্দ্ৰৰ বৈদ্যুতিকৰণৰ বাবদো APDCৰক হেনো CSR পুঁজিৰ পৰা নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই আদায় দিলে 15,61,000 টকা তথ্যজনা আইনৰ অধীনত কৰা আবেদনৰ ভিত্তিত NRLএ এই তথ্য দিলে বুকাখাতৰ জ্যেষ্ঠ সাংবাদিক ভৱানন্দ কলিতাক যি তথ্য দেখি এক প্ৰকাৰ স্তম্ভিত জ্যেষ্ঠ সাংবাদিকগৰাকী আৰু অসম চুক্তি আধাৰত 855 জন শ্বহীদৰ তেজৰ বিনিময়ত গঠিত হোৱা অসমৰ এটা অন্যতম উদ্যোগ নুমলীগড় শোধনাগাৰ যিটো অসমীয়া সমাজৰ অসমৰ ৰাজ্যৰে নহয় এখন ৰাষ্ট্ৰৰ সম্পত্তি তাত এনেধৰণৰ ৰাজহুৱা ধন যিটো পাব্লিক মনি এইটো মানে অপচয় কৰাটো নিশ্চয় গৰিহণাযোগ্য তেখেতসকলে এই তথ্যখিনি কিন্তু লুকুৱাই ৰাখিছিলে যিমান পৰিমাণৰ ধন ব্যয় কৰিছে তাৰ সেই সম পৰিমাণৰ কাম কিন্তু হোৱা নাই বুলি এজন সাধাৰণ লোকে ক'ব আৰু ইয়াত দুৰ্নীতি আমি হৈছে বুলি অনুমান কৰিছোঁ দৰ্শন গুহাই আৰু জ্যোতিৰ্ময় বৰদলৈয়ে প্ৰায় 1.5 কোটি টকা উলিয়াই নি কাম সম্পূৰ্ণ কৰাৰ তথ্য দিছে কিন্তু বাস্তৱত না জাবৰ নিষ্কাশন কেন্দ্ৰ না শ্মশানৰ সৌন্দৰ্যবৰ্ধন একোৱেই নহল আনকি 2016-17 বৰ্ষতেই আবণ্টিত এই ঠিকাৰ বিষয়ে শ্মশান পৰিচালনা সমিতিয়ে আজি পৰ্যন্ত নাজানে একো তথ্য আবণ্টিত ঠিকাৰ সবিশেষ বিচাৰি শ্মশান পৰিচালনা সমিতিয়ে আবেদন জনাইছিল বোকাখাতৰ মহকুমা প্ৰশাসনকো কিন্তু না NRL কর্তৃপক্ষ না বুকাখাত মহকুমা প্রশাসন কোনেও নজনারে কোনো তথ্য যে জাবৰ নিষ্কাশন বা এই পথ উন্নয়নৰ কাৰণে যি ধন দিছে দুজন নিৰ্ধাৰিত ঠিকাদাৰৰ হতুৱাই এই কাম কৰোৱা হৈছে ইয়াৰ আচলতে আঁচনিমতে বা যি প্লেন এষ্টিমেট আছে সেইমতে কাম হৈছে না আমি জ্ঞাত নহয় যিহেতু আমি 2017 চনতেই 16-17 চনত আমি মহকুমা অধিপতি মহোদয়ৰ জৰিয়তে এখন পত্ৰ নুমলীগড় শোধনাগাৰলৈ প্ৰেৰণ কৰিছিলোঁ যে এই শান্তিঘাট উন্নয়ন আৰু জাবৰ নিষ্কাশন কেন্দ্ৰৰ সম্পৰ্কত আমাক জ্ঞাত কৰিব লাগে শান্তিঘাট কমিটিক আমি মহকুমা অধিপতিক এখন স্মাৰকপত্ৰ দিছিলোঁ কিন্তু তাৰ কোনো উত্তৰ আমি শোধনাগাৰ কৰ্তৃপক্ষ বা মহকুমা অধিপতিৰ পৰা আমি ৰাইজৰ এতিয়া সন্দেহ CSR পুঁজিৰে হাতত লোৱা লাখটকীয়া প্ৰকল্পৰো ধুমধামেৰে প্ৰচাৰ চলোৱা NRLএ 1.5 কোটি টকীয়া এই প্ৰকল্পৰ ক্ষেত্ৰত কিয় অৱলম্বন কৰিলে গোপনীয়তা ইয়াৰ আঁৰত কি ৰহস্য আছে সন্দেহৰ আঙুলি পুঁজি মোকলাই দিয়া NRLৰ বিষয়াৰ প্ৰতি বোকাখাতৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট অমৰ বৰীৰ সৈতে ৰাজীৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।